हेलो एवरीवन की खबर आपना लोगोर आजि मय दुटा एकेबारे सहज रेसिपी लय आहिछु बोलो केने दरे बनाव आपना लोगे चाइ थाकक भिडियो टु हेखलय बेंगेना एटा एने दरे मय काटि लैछु टुकुरा टुकुर करी तार पासत प्याज एटा काटि लैछु आरो नहरु अलप एने दरे काटि लैछु आरो हुकान जलकिया दुटा लैछु एटा केराही एखन तेल गरम होबोलै दि दिसु তেলখিনি গৰম হোৱাৰ পাছত শুকান জলকীয়া দিছোঁ নহৰু দিছোঁ আৰু এতিয়া পিঁয়াজখিনিও দি দিছোঁ এতিয়া এইখিনি ভালদৰে লৰাই ল'ম অলপ যেতিয়া ভালদৰে ভজা হ'ব তেতিয়া মই ইয়াত পাউডাৰ মছলা ব্যৱহাৰ কৰিম খাই ভাল লাগিলে ৰেচিপিটো সেইবাবে ভাবিলোঁ আপোনালোককো দি দিওঁ ভিডিঅ'টো হালধি এচামুচ দিলোঁ तार पिसत जीरा पाउडार दिसु एसामुस एटा एखने पुनर मय लराइसु माने ভাল দৰে ফাস খাই গলে ইয়াত মই বেঙেনাখিনি দি দিম হৈ গল ভাল দৰে ভজা এতিয়া মই বেঙেনাখিনি ইয়াত দি দিম এটা বেঙেনাখিনি দি পেলাই মই এখানে ভাল দৰে লৰাম বেঙেনাখিনি দি পেলাই মই নিমখো দিছিলোঁ কিন্তু নিমখ দিয়াখিনি মোৰ ভিডিঅ' কৰা নহ'লে সোৱাদ অনুযায়ী নিমখো দি দিব এতিয়া নিমখ দিছিলোঁ মই নিমখ দিয়াখিনি দেখুওৱা নহ'ল এতিয়া এইখিনি ভালদৰে ভজা হৈ গ'ল এতিয়া মই এইখিনি অলপ এনেদৰে ছাইড কৰি ল'ম এনেদৰে মাজত অলপ ঠাই ৰাখি এনেদৰে ছাইড কৰি ল'ম এনেদৰে ছাইডৰ ফালে গোটেইখিনি আনি মাজত ঠাই অলপ এনেদৰে ৰাখিছোঁ এতিয়া ইয়াত মই এটা কণী দিম এয়া কণীটো দি পেলাই অলপ সময় লৰাই থাকিম কণীটো দি এনেদৰে অলপ সময় লৰাই থাকিম এনেদৰে লৰাই লৰাই এতিয়া মই গোটেই ভাজিখিনি কণীটোৰ লগত মিক্স কৰি দিম হৈ গ'ল আমাৰ ভাজিখিনি অলপ সময় এনেদৰে ভাজিব লাগিব দুই মিনিটমান সময় হৈ গ'ল আমাৰ ভাজি খুব ভাল লাগিছিলে খাই আপোনালোকে ঘৰত ট্ৰাই কৰিব এতিয়া আহিছোঁ মই নেক্সট ৰেচিপিটোলৈ এইটো একেবাৰে ইজি হয় হয়তো কিছু কোনোবা ঘৰত খাইছেই মাছ তিনিটুকু মই ফ্ৰাই কৰিম কম জুইত ভাজিব লাগিব মাছ কেইটুকুৰে যাতে ভিতৰৰ পৰা ভালদৰে সিজি যায় সেয়া এনেদৰে মাছ কেইটুকুৰা দি ভালদৰে মই ভাজি ল'ম কম জুইত ভাজিব সেয়া এনেদৰে মই অলপ অলপ হেঁচি হেঁচি দিছোঁ যাতে ভালদৰে তেলবিলাক ভিতৰলৈ সোমাই যায় আৰু ভালকৈ সিজে ভালদৰে এনেদৰে মাজৰা হৈ গ'ল এতিয়া এইখিনি মই মাজৰ মাছ পেটু টুৰাৰ পৰা মাজৰ কাঁইটডাল এৰাই ল'ম এনেদৰে মই মাজৰ কাঁইটডাল এৰুৱাই পেলাই দিম মাছখিনি মই চপাৰটোত দি দিছোঁ এতিয়া পিঁয়াজ এটা দিছোঁ এনেকৈ এনেদৰে চাৰি টুকুৰ কৰি আৰু জলকীয়া চাৰিটামান দি দিছোঁ আৰু ধনিয়া দি দিছোঁ এতিয়া অলপ নিমখ দিছোঁ সোৱাদ অনুযায়ী এতিয়া মই এইখিনি চপ কৰি ল'ম আমাৰ চপ কৰা মিহি হৈছে এতিয়া মই এইখিনি প্লেট এখনত উলিয়াই ল'ম এই চাটনিটো খাবলৈ খুবেই টেষ্টি হৈছিলে ঘৰৰ মানুহে খাই খুব ভাল পালে সেইবাবে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ একেবাৰে এতিয়া প্লেট এখনত উলিয়াই লৈছোঁ আৰু ইয়াত মই অলপ তেল কেঁচা মিঠাতেল আৰু নেমু এটুকুৰা দিছিলোঁ নেমুৰ ৰস অলপ দিছিলোঁ কিন্তু সেইখিনি ভিডিঅ' কৰা নহ'ল খাই বহুত ভাল লাগিলে আপোনালোকে এনেদৰে খাই চাব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ